ৰাজ্যত বানে ভয়াৱহ ৰূপ ধাৰণ কৰিছে ৰাজ্যৰ চৌদিশে এতিয়া বান পৰিস্থিতি কেওফালে কেৱল পানী আৰু পানী তাৰ মাজতে সম্পন্ন হ'ল এখন বিবাহ ৰুবৈহাটৰ দুই নম্বৰ ভোৰা বন্ধাত বানৰ মাজতে সম্পন্ন হোৱা বিবাহক লৈ অঞ্চলটোত চলিছে ব্যাপক চৰ্চা পানীৰ মাজত বিয়াখন সম্পন্ন হল যদিও বৰযাত্ৰী যাবলগীয়া হল কলৰ ভূৰত পানীৰ মাজতে বেন পাৰ্টিৰ তালে তালে আনন্দত আত্মহাৰা হৈ পৰিল দৰা আৰু কইনাঘৰীয়া ভোৰাবন্ধাৰ শিল্পী মণ্ডল আৰু ভেলৌগুৰিৰ সুৰজিত মণ্ডলৰ মাজত সম্পন্ন হ'ল এই বিবাহ পোন্ধৰ দিন আগতে দুয়োৰে বিবাহৰ দিন ধাৰ্য কৰা হৈছিল যদিও বানপানীয়ে লগালে কেনা অৱশেষত পানীৰ মাজতে সুকলমে সম্পন্ন হ'ল দুয়োৰে বিবাহখন আমি পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ ৰাজ্যৰ চৌদিশে এতিয়া বানে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে তাৰ মাজতেই আগিছো ব্যতিক্ৰমী দৃশ্য এনেধৰণে ৰূপহীৰ হাতত ভোবন্ধাত সম্পন্ন হ'ল পানীৰ মাজতে এখন বিয়া বৰযাত্ৰী যাবলগীয়া হ'ল কলৰ ভূৰত কিন্তু তেওঁলোকৰ বিয়াখন কেইবাদিনো আগতেই অনুষ্ঠিত হ'বলগীয়া কথা আছিল কিন্তু বান পৰিস্থিতিৰ বাবে পিছুৱাব লগা হ'ল কিন্তু অৱশেষত এই পানীৰ মাজতেই বিয়াখন অনুষ্ঠিত কৰিলে এই দম্পতীয়ে কি হ'ল অসুবিধা কষ্ট হয় মানে কি মই কিছুমান মানে হেৰি আছে মোৰ আপোনালোকে অসমীয়া ভাষাত কয় সতীৰ্থ বুলি কয় একেকৰ শিষ্য শিষ্যবিলাকে মোক মানে দান দক্ষিণা কৰিছে আৰু তাৰপিছত মই বিয়া মানে বিয়া দৰা ক'ত আছিলে দৰাঘৰ দৰা ঘৰটো উত্তৰ বিন্দুগুৰি উত্তৰফিল হয়তো মানে বিয়া চলি থাকোঁতে পানী অঁ চলি থাকোঁতে পানী হৈ গৈছে পানী হয় তাৰপিছত এই মানুহে খোৱা বোৱা কৰিব সুকলমে হৈছে অ খালি দৰা কইনা ভূৰত আহিবলগীয়া হৈছে বোধাৰ কোনো ভূৰাতে আহিছে অত কিমান মানুহ